Hello friends, JYOTIKAMIXYT মই JYOTIKA আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে फ्रेंड्स আজি মই আপোনালোকৰ ওচৰলৈ এটি সুন্দৰ ভিডিও লৈ আহিছো ফাইনালি কাপোৰযোৰ সম্পূৰ্ণ হ'ল কৃষ্ণচূড়াৰ ডিজাইন এটা আপোনালোকক দেখুৱাইছিলো কেইদিনমানৰ আগতে আপোনালোকক কৈছিলো যে কাপোৰযোৰ যেতিয়া সম্পূৰ্ণ হ'ব নিশ্চয় আপোনালোকৰ মাজলৈ লৈ আহিম আৰু এনেকৈ কেতিয়াবা মানে গেৰো ডিজাইনটো বেছি হেভি ওয়ার্ক থাকিলে মই ডিজাইনটো আগত দেখুৱাই দিও আপোনালোকে আগতেও দেখিছে আৰু কাপোৰযোৰ যেতিয়া সম্পূৰ্ণ হৈছে ভাবিলো আপোনালোকৰ লগত শেয়াৰ কৰো আৰু কাপোৰযোৰ আপোনালোকে থাম্বনেলত দেখি হয়তো গম পাইছে কেনে লাগিছে ধুনীয়া কমেন্ট এটা কৰিব फ्रेंड्स কাপোৰযোৰ কৰিবলৈ কিছু কষ্ট হৈছিল যেহেতু অকলশৰীয়া মানুহ জানে কাপোৰযোৰ কৰোতে যথেষ্ট সময় লাগে মোৰ তেনেকুৱা কোনো মানুহো নাই যে মোক কোনোবাই কৰি দিব মই নিজে কৰো কামবিলাক আৰু হেকাৰণে দিন লাগে কাম কিছুমান কৰোতে আৰু যেতিয়া फ्रेंड्स গেৰো ডিজাইন বিলাক কৰা যায় অলপ বেছিকে তেতিয়া গুটেই কাপোৰযোৰ একেলগে দেখুৱাব হলে বহুত দীঘলীয়া হৈ যায় ভিডিওটো হেকাৰণে কেতিয়াবা আসলতে গেৰো ডিজাইনটো যেতিয়া হেভি ওয়ার্ক কৰা যায় তেতিয়া মই ডিজাইনটো আগত শেয়াৰ কৰো এনেটো আপোনালোকে দেখিছে ধুনীয়া ধুনীয়া কাপোৰৰ ডিজাইনসমূহ আপোনালোকৰ মাজলৈ লৈ আহি আছো फ्रेंड्स উদাহৰণ এজোৰ চাকচোন এই কাপোৰযোৰ কিমান হেভিকৈ কৰা আছে আপোনালোকে নিশ্চয় দেখিছে মনত আছে আপোনালোকৰ এই কাপোৰযোৰ যেতিয়া সম্পূৰ্ণকৈ গুটেই কাপোৰযোৰ দেখুৱা যাব তেতিয়া যথেষ্ট দীঘল হৈ যাব কাৰণ ইয়াত লেছ উইথ ফেব্ৰিক পেইন্টিং কৰা আছে আৰু এই কাপোৰযোৰ মই দুটা পাৰ্টত দেখুৱাইছিলো প্ৰথমতে আপোনালোকক এইবোৰ লেছ কিনি আনি কেনেকৈ লগাইছিলো আৰু এই ডিজাইনটো কেনেকৈ মানে কৰিছিলো তাৰ কাৰণে এই চাকচন কিমান হেভি ওয়ার্ক কৰা হৈছে এই ডিজাইনটো আপোনালোকক আগতেই দেখুৱাই লোৱাৰ কাৰণে বহুতে কাপোৰযোৰ কৰিবলৈ সুবিধা পাব সেইকাৰণে আসলতে फ्रेंड्स ডিজাইনটো মই দেখুৱাই লওঁ আৰু এই কাপোৰযোৰ যদি সম্পূৰ্ণকৈ দেখুৱাবলৈ যাওঁ কমেও আধা ঘণ্টাৰ ভিডিও হ'ব সেইকাৰণে দুটা পাৰ্টত ভিডিওসমূহ কেতিয়াবা মই কমপ্লিট কৰোঁ আৰু এই কাপোৰযোৰ সম্পূৰ্ণ হৈ আছে এয়া বহি বটা আছে ইয়াৰ মেখেলাও আছে ব্লাউজ আছে মেখেলাটো এনেকৈ দিয়া আছে ডিজাইন কাপোৰযোৰ মোৰ হাতত আছে আপোনালোক যদি কাবাক লাগে অৰ্ডাৰ কৰিব পাৰে এনেকুৱা কেবাযোৰ কাপোৰ আপোনালোকক দেখুৱাইছো আৰু যেই নহওক আপোনালোকক দেখুৱাম কেইযোৰমান কাপোৰ সম্পূৰ্ণ হৈ থকা আৰু আজি যিযোৰ কাপোৰ আপোনালোকক কৈছিলো যে সম্পূৰ্ণ হলে দেখুৱাম ডিজাইনটো আগত দেখুৱাইছো যেতিয়াৰ কাম হাতত লৈছিলো এপ্ৰিল ফুল মোক অৰ্ডাৰ কৰিছিল এগৰাকী ভণ্টিয়ে তেওঁলৈ অশেষ ধন্যবাদ তেওঁৰ কাৰণে আসলতে মই কৃষ্ণচূড়া ডিজাইনটো আগবঢ়াই দিছিলো আৰু তেওঁ খুব ভাল পাইছিল আৰু মোক লগে লগে কৈছিল বা কাপোৰযোৰ কৰি দিয়ক মই গৰমত বুলি পিন্ধিব নোৱাৰিবা যেহেতু গৰম বহুত বেছি হ্যান্ডমেড মিক্স পাটত নকৰো কটনত মই কৰি দিম সোনকালে নিশ্চয় উলিয়াই দিম আৰু জানে কামবিলাক কৰোতে যথেষ্ট ঘৰৰ কামো থাকে তাৰ মাজে মাজে ফাকে ফুকে কাপোৰযোৰ প্ৰায় 2 সপ্তাহে লাগিল আজি সম্পূৰ্ণ হ'ল প্ৰথমতে আপোনাক কাপোৰযোৰ দেখুৱাই লওঁ फ्रेंड्स কাপোৰযোৰ অলৰেডি আপোনালোকে দেখিছে মই থাম্বনেলত হয়তো দেখি গম পাইছে ইয়াৰ আসলটো এনেকে হ'ব আৰু এই মাজৰ ডিজাইনখিনি যথেষ্ট ডাঙৰকৈ দিয়া হৈছিল সেইকাৰণে আসলতে ডিজাইনটো আপোনালোকৰ লগত শেয়াৰ কৰিছিলো আৰু এটা কথা ডিজাইনটো শেয়াৰ কৰিলে কেতিয়াবা কিছুমানে কাপোৰযোৰ দেখা পায় মই গম পাই যাওঁ যে ভিডিও মোৰ চাইনে নাচাই মই তাতে প্ৰমাণ পাওঁ সেইকাৰণে আসলতে কেতিয়াবা মাজে মাজে ডিজাইন শেয়াৰ কৰো আৰু কাপোৰযোৰ নিদিওতে বহুতে কাপোৰযোৰ ধুনীয়া লাগিছে বুলি কমেন্ট কৰে ভাল লাগে কোনে ভিডিও চাইছে কোনে নাচাইছে গম পাওঁ আৰু फ्रेंड्स আসলটো চোন এয়া ইয়াত ৰঙা দহি বটি দিয়া হৈছে যেহেতু যথেষ্ট গৰম হ্যান্ডমেড মিক্স পাট পিন্ধিবলৈ অসুবিধা হ'ব আৰু কাপোৰযোৰ যিমান পাৰো ৰিয়েল কৰিবলৈ মই ট্ৰাই কৰিছো ইয়াত লেছ ফেব্ৰিক পেইন্টিং হৈছে আৰু এনেকৈ কৰা হৈছে আসলটো আৰু মেখেলাখন আপোনালোকক দেখুৱাম পাৰি পেলাই গোটেই কাপোৰযোৰ দেখুৱালে মেখেলাখন দেখিব আৰু এয়া মই গাত লৈ দেখুৱালো ইয়াত লেসও দিয়া হৈছে মাজে মাজে ইয়েলো আৰু ৰেড লেস ইয়াত মাজে মাজে মাইকা ষ্টোন লগাই দিছো ইয়াত ডিজাইনটো চাকচোন একদম ৰঙা ব্লাউজৰ লগতে পিন্ধিব পাৰে যদি ভণ্টিগৰাকীয়ে কয় যে ব্লাউজ পিস লাগে তেতিয়া নিশ্চয় বগাৰ লগত মানে ব্লাউজ পিস এটা কৰি দিম আৰু যদি কয় নহয় বেলেগ এটা ডিজাইন কৰি দিব লাগে তেতিয়া কৰি দিব পাৰিম ৰঙাৰ লগত পিন্ধিলেও ভাল লাগিব মই ৰঙা কাপোৰযোৰ লগত এই কাপোৰযোৰ মই পিন্ধি থকা কাপোৰযোৰ নিজে এজোৰ স্ক্ৰিন পেইন্টিং উইথ ফেব্ৰিক মানে লেছ ওয়ার্ক কৰিছিলো আপোনালোকৰ নিশ্চয় মনত আছে এই কাপোৰযোৰ ৰঙা ব্লাউজটো একাৰণে পিন্ধিছো যাতে এই কাপোৰযোৰ কেনে লাগে আপোনালোকে গাত ললে ধৰিব পাৰে আৰু এই আছা এই আসলটো লেছ উইথ স্ক্ৰিন পেইন্টিং নতুনত্ব আনিছিলো স্ক্ৰিন পেইন্টিংলৈ আৰু স্ক্ৰিন পেইন্টিংৰ লগত ফেব্ৰিক ওয়াৰ্ক কৰা বহুত ভিডিও আপোনালোকৰ কাপোৰ দি ৰাখিছো আপোনালোকে চাব
আৰু আজি যিযোৰ কৃষ্ণচূড়া কাপোৰ আপোনালোকৰ মাজলৈ লৈ আহিলোঁ, যিমান পাৰোঁ ৰিয়েল কৰিবলৈ চাইছোঁ, নাজানো কিমান দূৰ পাৰিছোঁ। আৰু আপোনালোকে ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আৰু এই কমেণ্টে আগবঢ়াই নিবলৈ যথেষ্ট সহায় কৰিব। ফ্ৰেণ্ডছ, কিছুমান ডিজাইন আগত দিব লগা হয়, আপোনালোকক কৈছোঁৱে যে ডিজাইনবোৰ দিব লগা হয়, কাৰণ বহুত দীঘলীয়া হৈ যায় ভিডিঅ'টো। যেতিয়া গেৰ ডিজাইনটো হেভিকৈ কৰা যায় তেতিয়া মই ডিজাইনবোৰ দি থাকোঁ। এই কাপোৰযোৰ আপোনালোকে দেখিছে নিশ্চয়, এইযোৰ দুপাট্টা কাটি পেলাই কৰা এইযোৰ কাপোৰ, ফেব্ৰিক উইথ লেচ ৱৰ্কেই হৈছে, উইথ এয়া দুপাট্টা কাটি পেলাই কমপ্লিট হৈ থকা এযোৰ কাপোৰ। যদি আপোনালোকে কাপোৰযোৰ ল'ব বিচাৰে ল'ব পাৰে। এযোৰ কাপোৰৰ ভিডিঅ' দিয়া আছে আৰু ইয়াৰ মেখেলাখন এনেকৈ দিয়া আছে, সম্পূৰ্ণ কাপোৰযোৰ কৰা আছে। ইয়াত ফ্ৰেণ্ডছ গ্লিটাৰ ৱৰ্ক কৰিও মই চাইছিলোঁ এটা ছাইডে। ইয়াত গ্লিটাৰ ৱৰ্ক কৰিলে খুব ভাল লাগিব, যিহেতু এযোৰ ৰিয়েলিষ্টিক কৰা নাই, গ্লিটাৰ ৱৰ্ক কৰিছোঁ, সেইকাৰণে কাপোৰযোৰ মৰম লগা হৈছে। মেৰুণ কালাৰত আছে, আপোনালোকে ল'ব পাৰে ইচ্ছা কৰিলে। যে অপৰাজিতাৰ ডিজাইন এটা দেখুৱাইছিলোঁ এই মেখেলাখনত, এখন হোৱাইট মেখেলাত দেখুৱাইছিলোঁ, কিন্তু যেতিয়া পিছৰটো ভিডিঅ' মই লৈ আহিছিলোঁ আপোনালোকৰ মাজলৈ, এয়া হোৱাইট মেখেলাত মই অপৰাজিতা কৰি আপোনালোকক দেখুৱাইছিলোঁ। কিন্তু পিছৰ যিটো ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছিলোঁ, সম্পূৰ্ণ এযোৰ কাপোৰ আপোনালোকক দেখুৱালোঁ। ডিজাইনটো আপোনালোকক দেখুৱাই থকাৰ কাৰণে মোৰ কাপোৰযোৰ দেখুৱাবলৈ খুব ইজি হৈ গৈছিল। আৰু অপৰাজিতাৰ এই ডিজাইনৰ কাপোৰযোৰ আপোনালোকৰ নিশ্চয় মনত আছে। ইয়াত মই হেণ্ডমেড মিক্স পাত কৰা নাছিলোঁ, এইটো ছুপাৰ নেটত কৰিছিলোঁ। আৰু ইয়াৰ মেখেলাখন এনেকৈ মই ৰেডি টু ৱেৰ কৰি থৈছোঁ কাপোৰযোৰ। আৰু ইয়াত মেখেলাখন মই ঢিলা দিছিলোঁ বগা অপৰাজিতা দি। আৰু ইয়াৰ ব্লাউজ পিচটো আপোনালোকৰ নিশ্চয় মনত আছে, ইয়াৰ ব্লাউজ পিচটো মই এনেকৈ দিছিলোঁ। ফেব্ৰিক প্ৰিণ্টিং কৰাৰ পিছত ইস্ত্ৰি মাৰি আকৌ এনে কাগজ দি থৈছোঁ, যাতে ইয়াত আঠা চাঠা লাগি নধৰে। আৰু এনেকৈ কাপোৰযোৰ ৰেডি কৰি ৰাখিছোঁ। এইযোৰ অৱশ্যে মই কৈছোঁ অৰ্ডাৰ আছে, এইযোৰ পেকিং হৈ গৈছে অৰ্ডাৰ। আৰু এইযোৰ কাপোৰ আপোনালোকৰ নিশ্চয় মনত আছে, এই কাপোৰযোৰ ইয়াত ভাবিছোঁ অকণমান লেচ লগাই দিম। এইযোৰ ইউনিক ডিজাইনৰ এযোৰ জোনবিৰি ডিজাইনৰ কাপোৰ, সম্পূৰ্ণ কাপোৰযোৰ আপোনালোকক দেখুৱাইছিলোঁ। ইয়াৰো আপোনালোকৰ নিশ্চয় মনত আছে, ইয়াত দহি কৰা হৈছে এইটো কালাৰে। ইয়াত মাজে মাজে এটা এটা এইটো ৰঙৰ লেচ লগাই দিম বুলি ভাবিছোঁ। আৰু এইযোৰ খুব ধুনীয়া এযোৰ জোনবিৰি কাপোৰ, চাদৰখন এয়া গোটেই কাপোৰযোৰ তেনেকৈ কৰা আছে। ইয়াত মকুটা আৰু পাথৰ লগাই দিয়া হৈছে। আৰু ইয়াৰ মেখেলাখন চাওকচোন, মেখেলাখনত এয়া মেখেলাখনত এনেকৈ 3 লাইন ফুল দিয়া আছে, এয়া দুইফালে দিয়া আছে। সম্পূৰ্ণ কাপোৰযোৰ আপোনালোকৰ মাজলৈ লৈ অহা নিশ্চয় আপোনালোকৰ মনত আছে। এনেকৈ বহুত ধৰণৰ কাপোৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আৰু যিবিলাক কাপোৰৰ কৈছোঁ হেভি যিটো ৱৰ্ক কৰা হয়, যেতিয়া খুব বেছি এটা নতুনত্ব অনা হয়, নতুন ডিজাইন অনা হয়, তেতিয়া মই ডিজাইনটো আগতে শ্বেয়াৰ কৰোঁ। আৰু ডিজাইনটো শ্বেয়াৰ কৰাৰ লগে লগে মই ভিডিঅ' কোনে চাইছে নাচাইছে গম পাওঁ। আৰু সময়ৰো কথা আছে, মই কৈছোঁ মানুহ নাই মোৰ, সকলোবোৰ নিজে কৰোঁ। আৰু এইযোৰ বাগানভেলিয়া কাপোৰ আপোনালোকৰ নিশ্চয় মনত আছে। ইয়াত মই প্ৰথমতে ডিজাইনটো দেখুৱাইছিলোঁ বাগানভেলিয়াৰ, কিন্তু পিছৰ কাপোৰযোৰ যেতিয়া কৰিছিলোঁ কণ্ট্ৰাষ্ট কৰি পেলাই কৰিছিলোঁ। সম্পূৰ্ণ এযোৰ ধুনীয়া ডিজাইনৰ কাপোৰ মই কৰি উলিয়াইছিলোঁ। যিটো ডিজাইন প্ৰথম মই শ্বেয়াৰ কৰিছিলোঁ সেই ডিজাইনটোৰে গোটেই কাপোৰযোৰ কৰা নাছিলোঁ, আচলত এনেকুৱা ধৰণৰ দিছিলোঁ। আৰু ইয়াৰ মেখেলাখন ব্লাউজটো এনেকৈ দিছিলোঁ। মেখেলাখন আপোনালোকৰ নিশ্চয় মনত আছে, মেখেলাখন এয়া এইটো ডিজাইনৰ বাগানভেলিয়া কৰি দেখুৱাইছিলোঁ। এইযোৰ কণ্ট্ৰাষ্টত কৰি সম্পূৰ্ণ কাপোৰযোৰ আপোনালোকৰ মাজলৈ লৈ অহা আপোনালোকৰ নিশ্চয় মনত আছে। আৰু ঠিক সেইদৰে আৰু এইযোৰ কাপোৰ ফ্ৰেণ্ডছ, এইযোৰ একদম ইউনিক ডিজাইনৰ কাপোৰ মই আপোনালোকৰ মাজলৈ আনিছিলোঁ। এইযোৰ সম্পূৰ্ণ কাপোৰ হৈ আছে, ইয়াৰ কাপোৰযোৰৰ ভিডিঅ' দিয়া আছে। আৰু এই কাপোৰযোৰ এয়া চা, এইযোৰ ডিজাইন দেখুৱাৰ কাৰণটো হৈছে এনেকুৱা ডিজাইন কোনেও কৰা নাই, সেইকাৰণে মই ডিজাইনটো মনলৈ অহাৰ কাৰণে, ফ্ৰেণ্ডছ এনেকুৱা ডিজাইন কোনেও কৰা নাছিল, মোৰ মনলৈ অহাৰ কাৰণে প্ৰথম ডিজাইনটো শ্বেয়াৰ কৰিছিলোঁ। তাৰপিছত সম্পূৰ্ণ কাপোৰযোৰ আপোনালোকৰ মাজলৈ কেইদিনমানৰ পিছতে আনি সম্পূৰ্ণকৈ দেখুৱাইছিলোঁ। আৰু ইয়াৰ ব্লাউজ পিচো আছে। আৰু গোটেই চাদৰখন নিশ্চয় আপোনালোকৰ মনত আছে, অকণো জেগা বাকী নাই য'ত এই ফুলটো কৰা নাই। এয়া চা, খুব ধুনীয়াকৈ কৰা এযোৰ কাপোৰ, দহি বটাও আছে। ৰেডি টু ৱেৰ হৈ থকা নাই অৱশ্যে, মেখেলাখন চিলোৱা নাই। আৰু কাপোৰযোৰ এনেকৈ
আপোনালোকক দেখুৱালোঁ সম্পূৰ্ণ কেইযোৰমান কাপোৰ খুব ধুনীয়াকৈ কৰা আৰু মোৰ ভিডিঅ'ত আপোনালোকে দেখিছে ইউনিক ডিজাইনৰ কাম কৰা আৰু হেভি বহুত মানে ৱৰ্ক কৰা আছে। স্ক্ৰীনত আপোনালোকে দেখিছে হোৱাইট কাপোৰযোৰ বা এৰো ডিজাইনত কিমানখিনি কাম কৰা হৈছে আৰু এই ডিজাইনটো দেখুৱাবৰ কাৰণে মই প্ৰথমতে এটা ভিডিঅ' দি ল'ব লগা হয়, যিহেতু সেই ডিজাইনটো আচলত আৰু নকৰোঁ, সেই ডিজাইনটো আচলত সম্পূৰ্ণ বেলেগ হৈ যায়। কাপোৰযোৰ দিয়াৰ আগত মই ডিজাইনটো সেইকাৰণে আচলতে ফ্ৰেণ্ডছ শ্বেয়াৰ কৰোঁ। ফ্ৰেণ্ডছ, কাপোৰযোৰৰ ফাইনেল লুকটো এয়া সম্পূৰ্ণকৈ আপোনালোকক দেখুৱালোঁ। এয়া দেখিছে চাদৰৰ আচলত এয়া 3 পাহ ফুল ডাঙৰকৈ দিছোঁ, তাৰপিছত 2 পাহ দিছোঁ আৰু মেখেলাখনত পথালিকৈ 2 পাহ দিছোঁ, মাজত এপাহ দিছোঁ, লেচ লগাই দিছোঁ মাজে লেচ আৰু ইয়াতে মাইকা লগাই দিছোঁ। আৰু যোৱাটো ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ মাজৰ যিটো গেৰো ডিজাইন, সেই ডিজাইনটো আপোনালোকক ধুনীয়াকৈ শিকাই দিছিলোঁ কেনেকৈ কৰিব লাগে, সেইকাৰণে ডিজাইনটো ইয়াত বৰ বেছিকৈ কৈ নাথাকোঁ। যদি আপোনালোকে কৰিবলৈ ইচ্ছা কৰে আগৰ ডিজাইনটো চালে ধুনীয়াকৈ কাপোৰযোৰ কৰিব পাৰিব। আৰু এনেকৈ সম্পূৰ্ণ কৰিলোঁ কৃষ্ণচূড়া ডিজাইনৰ এই কাপোৰযোৰ অৱশ্যে অৰ্ডাৰ আছে আৰু গৰম যিহেতু সেইকাৰণে মই কটনত কৰিবলৈ ট্ৰাই কৰিছোঁ। কিমান উঠাব পাৰিছোঁ নাজানো, বাৰু ট্ৰাই কৰিছোঁ কৰাৰ। আৰু ইয়াতে লেচৰ ওপৰে এটা সৰু পাথৰ লগাই দিছোঁ। আপোনালোকে যদি জানে কেনেকৈ লেচ ৱৰ্ক কৰোঁ, বিভিন্ন ধৰণৰ কটনত লেচ ৱৰ্ক কৰা কাপোৰ আপোনালোকে দেখিছে, হেণ্ডমেড মিক্স পাতত লেচ ৱৰ্ক কৰা কাপোৰ আপোনালোকে দেখিছে। বিভিন্ন ধৰণৰ কাপোৰ আপোনালোকৰ মাজলৈ লৈ আহি আছোঁ। আৰু ইয়াতে আপোনালোকে ধুনীয়াকৈ জানে, সকলোৱে চিনি পায় কৃষ্ণচূড়া গছ, প্ৰায় ঘৰে সকলোৰে ঘৰে আছেই কৃষ্ণচূড়া গছ। আৰু এটা পাহি বগা নিচিনা আৰু অকণ হালধীয়া আছে। কৃষ্ণচূড়া হালধীয়া ৰঙৰো থাকে, ৰঙা ৰঙৰো থাকে আৰু যিটো অৰেঞ্জ কালাৰ সেইটো থাকে। মই ইয়াতে য়েল্ল' কালাৰ ইউজ কৰাৰ কাৰণটো হৈছে ৰঙা আৰু যেতিয়া হালধীয়া লগাই দিয়া যায় তেতিয়া ৰঙা হালধীয়া মিলি দুটা কি হয় আপোনালোকে জানে, কমলা ৰং হয়। আৰু সেইকাৰণে আচলতে হালধীয়া কালাৰটোৱে বেছি উজ্জ্বলতা আনিবৰ কাৰণে মই য়েল্ল' কালাৰটো ইয়াতে লগাই দিছোঁ। আৰু কোনোবাটো পাহি হোৱাইট কালাৰ থাকে, আপোনালোকে দেখিছে। অকণমান চেষ্টা কৰিছোঁ একে ডিজাইনৰ কৰিবৰ কাৰণে, কিমান পাৰিছোঁ নাজানো, তথাপি কাপোৰযোৰ দেখিবলৈ মৰম লগা হৈছে। আপোনালোকে মৰম দিব আৰু ধুনীয়া কমেণ্ট কৰিব, কেনে লাগিছে ক'বলৈ নাপাহৰিব। এতিয়া অৱশ্যে কৃষ্ণচূড়া গছটো অলপ ৰেয়াৰে হৈছে, কিয়নো যেতিয়া 4 লেন বনোৱা হৈছিল বহুত গছ কাটি দিয়া গ'ল। আৰু কৃষ্ণচূড়া গছজোপা মই আগফালে লগাইছোঁ, আগৰটো ভিডিঅ'ত আপোনালোকক দেখুৱাইছোঁ। খুবেই ধুনীয়া হয় ৰাধাচূড়া, কৃষ্ণচূড়া বহুত জাতৰ আছে, বিভিন্ন ডাঠ খুব ঘনকৈ থকা কৃষ্ণচূড়াও দেখিবলৈ পোৱা যায়। অকণমান আপোনালোকক দেখুৱাই দিছোঁ স্ক্ৰীণত, চাওকচোন। আৰু কাপোৰযোৰ সম্পূৰ্ণ ফাইনেল লুকটো আপোনালোকক দেখুৱালোঁ। ভিডিঅ'টো ইমান সময় চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। আৰু যিযোৰ কৃষ্ণচূড়া কাপোৰ আপোনালোকে কেনে পালে ধুনীয়া কমেণ্ট এটা কৰিব আৰু ৰিয়েল কৰিব পাৰিছোঁনে নাই চাব। আৰু ধুনীয়া ডিজাইনৰ কাপোৰসমূহ মই আনি থাকিম। ঘৰতে ফুলি থকা ফুলসমূহৰ কাৰণে মোলৈ ৰিকুৱেষ্ট আহিছে কেইযোৰমান কাপোৰ কৰিবলৈ, মই নিশ্চয় কৰিম। আৰু কোনে ৰিকুৱেষ্ট কৰিছে সেয়াও ক'ম আৰু অৰ্ডাৰ ৰাখিবলৈ ট্ৰাই কৰিম। এইবোৰ কাপোৰ কৰোঁতে অৱশ্যে অকণ কষ্ট হয়, যিয়ে নহওক, কিন্তু কাপোৰত কেনভাছত উঠোৱা ফুল আৰু কাপোৰত উঠোৱা ফুলৰ পাৰ্থক্য আছে, আগৰটো ভিডিঅ'ত কৈছিলোঁৱে। যিমান হওক ট্ৰাই কৰিম আপোনালোকৰ মাজলৈ আনিবলৈ। আৰু আজিলৈ আহিছোঁ পুনৰ নতুন লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ।